মই এতিয়া সম্পাদকৰ ক'বলগীয়া কথাখিনি একেবাৰে আমি আহি আহি এটা শেষ অৱস্থাতে উপনীত হৈছোঁ বুলি আমি ভাবিছোঁ। আমাৰ ৰিজাল্ট বা ফলাফল কি হয় নাজানো, ৰাইজৰ ওপৰতে আমি আশা ৰাখি ৰাইজৰ সেইকাৰণে আমি যিমানখিনি পাৰিছোঁ আমি ইয়াতে বেছি লোক গোট খাব বুলি ভাবি পিনেই আমি ঢকুৱাখানা ঠাইখন আমি লৈছোঁ আৰু ইয়াত কিছু সিদ্ধান্ত ল'ব লাগে, যিটো সিদ্ধান্ত নেকি 112 নং ঢকুৱাখানা বিধানসভা সমষ্টিটো কিয় 62 চনৰ পৰাই একাধিক্ৰমে এটা গোষ্ঠীৰ মানুহেই মানে শাসন কৰি আহিছে। 65 চনৰ পৰাতো আমাৰ একেবাৰে অৰ্ডাৰ কৰি পিনি দি দিলে, তাৰ আগতেও আছিলে, 62 চনত আছিলে, 68 আছিলে, তেনেকৈ নামবোৰ নকওঁ, কিন্তু তেনেকৈ 65 চনৰ পৰা একেবাৰে লেঠাৰিকৈ মানে আহি গ'ল, আহি এতিয়ালৈকে একেখিনি মানুহে আছে। এতিয়া এখন গণতান্ত্ৰিক দেশত আমি পঢ়ি শুনি আমি যি পাইছোঁ, সংবিধানৰ আধাৰত এটা সমষ্টি প্ৰতিটো চেঞ্চাছৰ পিছতেই ৰিএডজাষ্টমেণ্ট হোৱাৰ এটা আৰ্টিকল 170, আৰ্টিকল 330, 332 ইমান এইবিলাক ধাৰা আছে, অনুচ্ছেদ আছে, অনুচ্ছেদৰ মতে আমি কাহানি পাই আমি আমাৰ ৰিএডজাষ্ট হ'ব লাগিছিলে। কেনেকুৱা হয় ৰিএডজাষ্ট মানে অন দি বেচিছ অফ পপুলেশ্যন, গতিকে আমাৰ পপুলেশ্যনটো 2001 চনটো নিৰ্ধাৰণ কৰিব লৈছে বা ইলেকশ্যন কমিশ্যনে নিৰ্ধাৰণ কৰিছে, সেইমৰ্মে আমাৰ প্ৰায় 60% ওপৰতে আছে 1 চনৰ যিটো পিয়লমতে। সেই আধাৰতে আমি আমাৰ ইয়াত যে আমি এটা ৰটেশ্যন হ'ব লাগে বা আমি ডি ৰিজাৰ্ভ হ'ব লাগে তাক আমি যুক্তি বিচাৰি পাইছোঁ আৰু পোৱাৰ কাৰণেতো আমি মানে এতিয়া এইটো অৱস্থালৈ গৈছে। আমি বহুতো লিখিছোঁ, মিলিছোঁ, আমি প্ৰধানমন্ত্ৰীৰ পৰা আদি কৰি ৰাষ্ট্ৰপতিৰ পৰা সকলোৱে লিখি চাইছোঁ, কিন্তু ইয়াৰ উত্তৰটো তেনেকৈ নাই। কিন্তু ইলেকশ্যন কমিশ্যনাৰৰ আমি 6 বাৰমান লিখিছোঁ, 6-8 বাৰমান লিখিছোঁ, কিন্তু লাষ্টত এতিয়া গৈ পিনি কি হ'লগৈ, 27/3/23 আমাক মতা হ'ল যে ঢকুৱাখানা বিধানসভা সমষ্টি আৰক্ষণ মুক্ত দাবী সমিতি আহিব লাগে আলোচনালৈ। আমি হোটেল ৰেডিশ্যনত সেইটো তাত তেওঁলোকক আমি মেমৰেণ্ডাম দিছোঁ আমাৰ যিটো ক'ব লগা আছে আৰু তেওঁলোকক আমি কৈছোঁ যে এইটো কেতিয়াও হ'ব নালাগে, গণতান্ত্ৰিক দেশত এইটো এটা মানে হেৰি হ'ব লাগে, পৰিৱৰ্তন হ'ব লাগে। একেখিনি মানুহ ইয়াতো SC মানুহ আছে, OBC আছে, মোৰ আদাৰ বেকৱাৰ্ড আছে, ইকনমিকেলি বেকৱাৰ্ড মানুহ আছে, এই মানুহবিলাক কেতিয়া আপলিফ হ'ব যদিহে তেওঁলোকৰ অধিকাৰবিলাক পলিটিকেল বা ৰাজনীতিৰ অধিকাৰটো বন্ধ কৰি থোৱা হয় অকল একপক্ষ হিচাপে হয়। গতিকে আমি তেনেকৈ জনাই আহিছোঁ আৰু চিফ মিনিষ্টাৰলৈও জনাইছোঁ, চিফ মিনিষ্টাৰ মানে তেওঁ মানে আহিছে, লগ ধৰিছে আমাক, লগ ধৰোঁতে মোক সুধিছে আপুনি কি বিচাৰে, কি বিচাৰে আপুনি মানে জেনেৰেল সমষ্টি বিচাৰে নহয় জানো, কিন্তু তেনেকৈ কৈ পিনি যে আমি আশা কৰিছিলোঁ আপোনালোকক কোৱা নাই, কিন্তু যেতিয়া আমাক লগ ধৰিলে কেলৈ, তেতিয়াহ'লে আমাক যদি জেনেৰেল সমষ্টি লাগে বুলি তেওঁলোকে মানে বুজিয়ে উঠিছিলে, দিব লাগিছিলে, কেলৈনো ৰঙানদীয়ে এটা মানে সমষ্টি দি দিব পাৰে নদীখনৰ আগত, কিন্তু সেই এটা একে জেনেৰেল সমষ্টি আমাৰ ইয়াকো কিবা এটা কৰি পিনি কাটি কুটি কিবা এটা নাম কৰি আমাক দিব পাৰিলেহে। গতিকে আপোনালোকক আমি যেতিয়া প্ৰায় অঞ্চলৰ পৰাই আহিছে যদিও গগিনতীৰ ফালৰ পৰা আহিব পৰা নাই, অহা নাই কিছু কাৰণবশতঃ, কিন্তু এইখিনি মানুহ আহিছে, আপোনালোকে সিদ্ধান্ত ল'ব। আৰু আমি গৈ গৈ আমি চালোঁ যে এই আইনৰ সহায় নল'লে মানে হয়তো আমি মানে নাপাম কিয় এটা সুবিধা। এতিয়া ইতিমধ্যে আমাৰ পশ্চিম মাছখোৱাটো আমাৰ হেৰিয়ালে ঢকুৱাখানালৈ সোমাই আহিছে, তেওঁলোকৰ মানে যিটো নিয়মৰ মাজত আহিছে আৰু যে ডিষ্ট্ৰিক্ট প্ৰশাসনটো তেওঁলোকৰ মানে হেৰিটোৰ কাৰণে তেওঁলোকৰ সমষ্টিটো ঢকুৱাখানালৈ আহিছে, গতিকে সকলোখিনিয়ে আলোচনা কৰিব যাতে কেনেকৈ কি সূত্ৰ উলিয়াই আপোনালোকে কেনেকুৱা ধৰণৰ কাৰ্যপন্থা হাতত লৈ সমষ্টিটো মুক্ত কৰাত আপোনালোকে অৰিহণা যোগাব, সেই উদ্দেশ্য কামনা কৰিয়েই আজি মিটিংখন আহ্বান কৰা হ'ল আৰু আপোনালোকে মানে ইয়াৰ সূত্ৰ উলিয়াব বুলি মই আশা ৰাখিম। ক'বলগীয়াখিনি ইমানতে আহোঁ।
এই গুটেই ভারতবর্ষত সমষ্টি পুনর্নির্ধারণ হবে ওয়ার বেসিস টু কি প্রত্যেকখন রাজ্যর মোট জনসংখ্যা তার সদস্য অর্থাৎ বিধানসভার সদস্য সংখ্যার হরণ করে যেটি উত্তর ওলাব সেই উত্তর অনুসরি বর্তমান 1,90,000 বুলিও কৈছে 2,00,000 অধিক যদি হয় সেইবিলাক কাটি নি সমষ্টি ভিত্তিক প্রতিনিধিত্ব আকৌ নতুনকে পাবই এই 26 চনত যেতিয়া হবই একেলে আনলে এতিয়াই তাৎক্ষণিকভাৱে যে আনিছে ইয়াৰ কেইটামান কথা আছে গোটেইখিনি মই ব্যাখ্যা নকৰোঁ এটাই কথা কৈ দিওঁ ইয়াত উগ্র সাম্প্রদায়িক ব্যৱস্থা এটা গঢ় লোৱাই আমাৰ মাজত একতা বিনষ্ট কৰিব খুজিছে তাৰে এটা কথা কওঁ এই ধুবুৰী সমষ্টিটোত 11টা সমষ্টি নি লগ লগাই দিছে উদ্দেশ্যটো তলে তলে আপোনালোকে উলিয়াই ল'ব আমাৰ ইয়াৰ সংখ্যাগৰিষ্ঠ মানুহৰ এটা ব্যৱস্থা আছিল কিন্তু তাৰ পৰা আঁতৰাই নি 40-50 কিলোমিটাৰ আঁতৰলৈ নিছে কেৱল আমাৰেই নেকি কেৱল আমাৰেই নহয় বহুতৰে হৈছে আৰু লোকসভাৰ এজন কৰ্মচাৰী তাৰমানে তাত ছেক্ৰেটৰিয়েটত কাম কৰা চেণ্ট্ৰেল ছেক্ৰেটৰিয়েটত কাম কৰা এজন ব্যক্তিৰ লগত কথা পাতিছিলোঁ এইটো ৰাজনীতিটো বুজি পোৱা নাই মানুহে এইটো ব্যৱহাৰত হৈ আছে কিন্তু ই কাৰ্যকৰী হৈ নুঠে চৰকাৰে নকৰে বুলি চাব আপোনালোকে কিন্তু আমি ইয়াত সেই বুলি বহি থাকিলে নহ'ব কাম কৰিবৰ কাৰণে কৈছে এতিয়া কথা হ'ল আমি সংৰক্ষণ মুক্ত কৰিবৰ কাৰণে একত্ৰিত হৈছোঁ ইয়াক যিকোনো প্ৰকাৰে সংৰক্ষণ মুক্ত কৰিব লাগিব ইয়ালে মানুহ বহুত কম আহিছে আপোনালোকৰ মনত ভাৱ হৈছে ইমান কম মানুহে কি সিদ্ধান্ত ল'ব নাভাবিব 100 জনৰ ভিতৰত 80 জন মানুহে এই বিষয়টো সমৰ্থন কৰিছে মোৰ এলেকাটোতে চিঠি পত্ৰ বিলাই মেলি মই মানুহ আনিবলৈ চেষ্টা কৰিছিলোঁ তেওঁলোকক এই 4 জনক মই ক'লোঁ মোৰখন গাড়ীতে লৈ যাম লৈ আহিম তেওঁলোক অহা নাই আহিব কেনেকৈ খাবলৈ খুটিবলৈ উপায় নাই খেতি বাতি অন্য প্ৰকাৰে নহয়েই চাহ বাগানে সোপা লগাই ল'লে এতিয়া ধাৰাসাৰে পাত ছিঙিব লাগে পাত ছিঙা দিন কৰিলে মানুহ কেনেকৈ আহে গতিকে আমাক একত্ৰিত হ'ব নোৱাৰা প্ৰাকৃতিকভাৱেও আমি কিছু কাৰণত বঞ্চিত হৈছোঁ আজি অহা নাই কিন্তু নাহিলেও তেওঁলোক গদ গদকৈ এই পন্থাটো সমৰ্থন কৰিছে আমাৰ এলেকাটোৰ মানুহ ক'ত যায় সেইটো মূল কথা নহয় পশ্চিম মাছখোৱা এলেকাত কিন্তু সংৰক্ষণ মুক্ত হ'ব লাগে সেইটোত কিন্তু সকলো একমত গতিকে এতিয়া মই ভাবোঁ যে আমি আজি যিসকলে গোট খাইছোঁ এই বিষয়টো প্ৰত্যেকখন গাঁৱলৈ লৈ যাবগৈ লাগিব তাৰ দায়িত্ব ল'ব লাগিব এই গাঁওবিলাকৰ নামঘৰত মতাই মাইকে গোটেই গোট খাই বেছি নালাগে এঘণ্টা খতি কৰি সময় এটা দি এই তাত এই আমাৰ দাবী সমিতিৰ মূল ব্যাখ্যাটো তেওঁলোকৰ আগত দাঙি ধৰিব লাগিব আৰু তেওঁলোকৰ সমৰ্থনত আমি একেবাৰে শেষত ৰাজপথলৈ ওলাবলগীয়া কণ্ডিশ্যন হ'ব কিন্তু সৰ্বস্তৰৰ গৃহীত এটা ব্যৱস্থাই থাকিবগৈ শেষত যে আমাৰ সাধাৰণ শ্ৰেণীভুক্ত মানুহে ভোট বৰ্জনৰ সিদ্ধান্ত কৰিলোঁ আৰু ইয়াক কোনো লৰচৰ হ'ব নোৱাৰিব সেইটো শাৰীৰিকভাৱে বাধা দি হ'লেও ব্যৱস্থা কৰিবলৈ চেষ্টা কৰিব কিন্তু এতিয়া যদি আমি কোৰ্টলৈ যাওঁ ইয়াত স্থগিতাদেশ দিব এইটো খাটাং কাৰণ এটা ফল আমি পাই থৈছোঁ যে ঢকুৱাখানালৈ আনোঁ বুলি কওঁতে আমি এটা কেছ দি দিয়াৰ লগে লগে স্থগিত ৰাখিলে গোটেই আমাৰ খৰ্চপাতি লৈ গৈছিলে নে গম পাইছে নাই যিসকলে চেষ্টা কৰি ঢকুৱাখানালৈ আনিলে সেইসকলে আমি যিসকলে ইয়াৰ প্ৰতিবাদ কৰিছিলোঁ সেইসকলক ঘৰৰ কচি মুখে মুখে কি বুলি মাতিছিলে নকওঁ মানৱীয়তাৰ প্ৰশ্নত এইবিলাক কথা নকওঁ কিন্তু তেওঁলোকে তেনেকুৱাকৈ তুচ্ছতা চিলিও কৰিছিল এতিয়া ৰাজনৈতিক অংশত যি কামেই নকৰক লাগিলে আমি কিন্তু একত্ৰিত হ'ব লাগিব মোৰ মূল কথা হ'ল গাঁৱে গাঁৱে আমি ইয়াৰ প্ৰচাৰটো নিব লাগিব 10-5 টকাকৈ অৰ্থ সংগ্ৰহ কৰিব লাগিব আৰু এফালে কোৰ্ট আনফালে ৰাজপথ অৰ্গেনাইজেশ্যন এইধৰণে কৰি আমি সকলোৱে আগুৱাই লৈ গৈ যাতে ইয়াক কৃতকাৰ্য ৰূপ দিব পাৰোঁ আমি প্ৰত্যেকে একো একোজন সংগ্ৰামী সৈনিক হিচাপে নিজৰ গাঁৱত নিজৰ এলেকাত যাতে আমাৰ
এই কার্যসূচীটো আগুৱাই নিব পাৰো তাৰ কাৰণে সকলোৱে প্ৰচেষ্টা ৰাখিব সেইটোকে আহ্বান ৰাখি মই মূৰটো ভাঙি আলোচনা কৰিছো ইয়াক গঠনমূলক পৰামৰ্শ আপোনালোকে আগবঢ়াব।